এই মুহূৰ্তত আহি পৰিছে এটা অতিকৈ হৃদয়বিদাৰক ঘটনা। ঘৰৰ পৰাই সন্ধানহীন এটি কণমানিৰ শিশু পুখুৰীত উদ্ধাৰ কৰিছে মৃতদেহ। শুকুৰবাৰে ঘৰৰ পৰাই ৰহস্যজনকভাৱে সন্ধানহীন কণমানি শিশুটিৰ মৃতদেহ ঘৰৰ কাষৰে পুখুৰীত উদ্ধাৰ কৰিছে। ঢেকীয়াজুলিত সংঘটিত হৈছে এক শোকাবহ ঘটনা। মৃত শিশুটি ঢেকীয়াজুলিৰ ঘগৰা কছাৰী গাঁৱৰ বাসিন্দা সোণেশ্বৰ বসুমতাৰীৰ 4 বছৰীয়া পুত্ৰ দৈচাং বসুমতাৰী। জানিব পৰা মতে শুকুৰবাৰে দুপৰীয়া প্ৰায় 1 বজাৰ পৰা নিখোজ হৈ আছিল কণমানি দৈচাং বসুমতাৰী। পৰিয়ালৰ লোকে বহুত বিচাৰ খোচাৰ কৰিও কোনো ধৰণৰ সম্ভেদ লাভ নকৰাত আৰক্ষীৰ কাষ চাপে। ইপিনে শনিবাৰে পুৱা ঘৰৰ কাষৰে এটা পুখুৰীত শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰা হয়। এই ঘটনাই অঞ্চলজুৰিত গভীৰ শোকৰ ছাঁ পেলাইছে।